এয়া ভিতর প্রোডাক্ট আপনাদের সাক প্রোডাক্ট দেখাইছো যেদরে বাইরের চিপস আমি দোকানত ওলমাই থৈছো আমার চিপসও বহিরাজ্যত এনেকে ওলমিব অটোমেটিক মেশিন সাক আপনাদের অপারেটর আছে আর এনে ধরনের চিপস বিলাক উলাই আপনার ফলো পড়া কিনেকে পাইছে আপনি বড়িয়া বড়িয়া লাগিছে এয়া পুন প্রথমবার ভাবে খাই চাইছো অসমৰ চিপস খাবলে ভাগ্য হৈছে বডিকে আপুনি খাইছ অসমৰ কলৰ চিপস দস্তকিয়া কলৰ চিপস কলো অসমৰ ব্যৱসায় অসমৰ বজাৰো অসমৰ মানে সকলো আমাৰে আজি আন এক ব্যতিক্রমী ভিডিও খুবই ব্যতিক্রমী মই চিপসৰ ওচৰত যাম দোকানত যে নাভাবিব যে আজি জুৰে হঠাৎ কিয় চিপসৰ ওচৰত আহিছে পেকেটবিলাক দেখুৱাবলৈ মই অনুৰোধ জনাম প্ৰথমে চিপসৰ পেকেট আৰু এইবোৰ চাকচোন চিপসৰ পেকেট ক'ৰ পৰা আহে আগতে চাই লওঁ আমি হা এয়া ক্লজত দেখুৱাই আছোঁ হাৰিয়ানাৰ পৰা আহে হাৰিয়ানাৰ পৰা আহে এয়া চাওক আপোনালোকে এয়া হৈছে কুৰকুৰে গতিকে বেংগলোৰৰ পৰা আহে হাৰিয়ানাৰ পৰা আহে এয়া চাওক আপোনালোকে হাৰিয়ানা এয়া লেচ হাৰিয়ানাৰ গতিকে লেচ হাৰিয়ানাৰ পৰা আহে তেৰে মেৰে বহুত অসমত মানে বহুতে খায় এইটো নকওঁ যে বিজনেছ বন্ধ হ'ব লাগে এইটো বেংগলোৰৰ পৰা আহে তেৰে মেৰে চাওক এয়া আংকুল চিপ্ছ এয়াও হাৰিয়ানাৰ পৰা আহে আপোনালোকক দেখুৱাইছোঁ এয়া চাওক হাৰিয়ানাৰ পৰা আহে গতিকে বহুতে খায় অসমত ইয়াৰ চাহিদা বহুত আছে গ্ৰাহক বহুত আছে নকওঁ মই যে খাব নালাগে বুলি এইটো নকওঁ কিন্তু এনেধৰণৰ চিপ্ছ কেৱল বাহিৰৰ পৰা আহেনে বাহিৰৰ ব্যৱসায়ীয়ে ব্যৱসায় কৰেনে যি দেখিছোঁ চব বেংগলোৰ হাৰিয়ানাৰ হয় আমাৰ অসমত আছেনে নাই আমাৰ অসমীয়া এনেধৰণৰ চিপ্ছৰ ব্যৱসায় কৰেনে নাই বনায়নে নাই মেনুফেকচাৰিং হয়নে নাই গতিকে যদি ভাবিছে যে অসমত কোনো এই এনেধৰণৰ চিপ্ছৰ ব্যৱসায় নকৰে তেতিয়াহ'লে আপুনি ভুল ভাবিছে আজি আপোনালোকক দেখুৱাম এই ব্যতিক্ৰমী উপস্থাপনৰ জৰিয়তে যে অসমত অসমীয়া যুৱকে চিপ্ছৰ ব্যৱসায় আৰম্ভ কৰিছে নমস্কাৰ মই আজিজুৰ ৰহমান আপোনালোকে চাইছে খবৰ ইত্যাদি গালমাল দোকানে দেখাব যি ইণ্ডাষ্ট্ৰি দেখুৱাম গতিকে মোক বলক মই আপোনালোকক লৈ যাওঁ ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰি যিগৰাকী যুৱকে আৰম্ভ কৰিছে নতুনকৈ চিপ্ছৰ ব্যৱসায় অসমত গতিকে ভৰি পৰিছে বহিৰাজ্যৰ আচলতে চিপ্ছ ভৰি পৰিছে কিন্তু এতিয়া অসমৰ চিপ্ছ অসমত ভৰিবই কিন্তু তাৰ উপৰি বহিৰাজ্যত যাব বহিৰাজ্যৰ দোকানতো আচলতে এনেকৈ ওলমিব বেছিদিন নাই খুবেই ভাল লগা খবৰ আজি ব্যতিক্ৰমী উপস্থাপনৰ জৰিয়তে আপোনালোকক দিবলৈ ওলাইছোঁ গতিকে আমি আহি পাইছোঁ ইণ্ডাষ্ট্ৰি ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰি আমি এতিয়া গাড়ীৰ পৰা নামি পেলাই আপোনালোকক দেখুৱাই আছোঁ গতিকে কোন সেইগৰাকী অসমীয়া যুৱক যিগৰাকীয়ে পোন প্ৰথমবাৰৰ বাবে অসমত চিপ্ছৰ ব্যৱসায় কৰিবলৈ সক্ষম হৈছে গতিকে এই ঘৰ দেখিছে আপোনালোকে নাভাবিব যে এই ক্ষুদ্ৰ ঘৰ ভিতৰত একো নাই ইয়াৰ ভিতৰতে অসমীয়া যুৱকে চিপ্ছৰ ব্যৱসায় আৰম্ভ কৰিছে পোন প্ৰথমবাৰৰ বাবে এয়া কিন্তু ৰেকৰ্ড অসমত আৰু এয়া চাওক আপোনালোকে চিপ্ছৰ ব্যৱসায় আৰম্ভ কৰিছে অসমীয়া যুৱকে অট'মেটিক মেচিন চাওক আপোনালোকে অপাৰেটৰ আছে আৰু এনেধৰণে চিপ্ছবিলাক ওলায় মিষ্টাৰ বানানা চাওক আপোনালোকে মিষ্টাৰ বানানা অসমৰ ব্ৰেণ্ডৰ নাম হৈছে মিষ্টাৰ বানানা প্ৰথম চিপ্ছ এয়া চাওক আপোনালোকে আৰু যদি কোনোবাই বনাই নাজানো জনাব কমেণ্ট কৰি কিন্তু মোৰ দৃষ্টিত মই দৃশ্যগ্ৰহণ কৰি আছোঁ প্ৰথমবাৰ এয়া আপোনালোকক দেখুৱাই আছোঁ এয়া কাৰণ দোকানত যিসমূহ দেখিছোঁ ওলমি থকা চব হ'ল বেংগলোৰ হাৰিয়ানা এইবিলাকৰ ব্ৰেণ্ডৰ সেইকাৰণে কৈছোঁ যে অসমত এতিয়া অসমীয়াৰ ব্ৰেণ্ড তৈয়াৰ হৈছে এয়া আপোনালোকে চাওক আপোনালোকে অসমীয়াৰ ব্ৰেণ্ড আৰু এড্ৰেছ মই দিম দোকানত যেনেকৈ দেখাইছিলোঁ ঠিক এতিয়া ইয়াতে চাওক এড্ৰেছ তেওঁলোকে লিখি ৰাখিছে সেই এড্ৰেছ আপোনালোকক দেখুৱাইছোঁ এয়া মেনুফেকচাৰিং বাই এয়া চাওক মম্পিতা প্ৰডাকশ্যন আছাম 7804001 অৰ্থাৎ তেজপুৰ মই আছোঁ তেজপুৰত তেজপুৰৰ এয়া অসমৰ ব্ৰেণ্ড অসমীয়া তৈয়াৰ কৰিছে গতিকে মূল যিগৰাকী স্বত্বাধিকাৰী এয়া চাওক মাল ওলাই আছে কাম কৰি আছে চিপ্ছ গতিকে কিছু সময়ৰ কাৰণে মেচিনটো অফ কৰিছে যাতে ভিডিঅ' কৰোঁতে শব্দৰ পৰা আচলতে আমি বাচি থাকিব পাৰোঁ সম্পূৰ্ণ যাতে শুদ্ধভাৱে অন্য চাউণ্ড নোহোৱাকৈ যাতে আপোনালোকে শুনিব পাৰে এইগৰাকী যুৱক মূল যুৱক এইগৰাকী স্বত্বাধিকাৰী যুৱক আপোনাৰ শুভ নাম জনাব নমস্কাৰ মোৰ নাম নৱাংকুৰ পাটোৱাৰী আৰু চিপ্ছৰ ব্যৱসায় কিমান দিন হ'ল আজি আমাৰ এমাহ হৈছে প্ৰডাকশ্যন আৰম্ভ কৰা আচ্ছা ইতিমধ্যে মই দোকানত ওলমি থকা দেখিছোঁ বহুত চিপ্ছৰ পেকেট নকওঁ যে ব্যৱসায় কৰিব নালাগে বাহিৰৰ পৰা আহি আছে এয়া বহিৰাজ্যৰ লগত এক মানে আন্তৰিকতা বা ব্যৱসায় গতিকে সেয়া আহিব চলিব আমি খাম বা আগতে চিপ্ছৰ লগত আমি বহিৰাজ্যৰ চিপ্ছৰ লগতে প্ৰথমবাৰ আমি পৰিচয় হৈছিলোঁ সৰুৰ পৰা
বর্তমান লোকে এক্স্যাক্টলি হয় কিন্তু অসমত যে চিপস আছে চিপসৰ ব্যৱহাৰ আছে অসমীয়াই নাজানে আমি নাজানো হয় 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 কোন প্ৰথমবাৰৰ বাবে আপোনাৰ মিষ্টাৰ বানানা ব্ৰেণ্ড ৰাইট হয় অসমীয়া হিচাপে চিপসৰ ব্যৱহাৰ আৰম্ভ কৰিছে হয় কি ক'ব প্ৰথমতেতো নমস্কাৰ জনাইছো সকলো অসমবাসী ৰাইজ হয় আমি একচুৱেলি এটো আমাৰ বানানা চিপস হয় এয়া চাক আপোনালোকে কি পৰিমাণৰ ষ্টক প্ৰত্যেক দিনাই বহুত ষ্টক হয় ন গাড়ীয়ে গাড়ীয়ে ষ্টক হয় গাড়ীয়ে গাড়ীয়ে ষ্টক হয় কিন্তু মেচিন এয়াই নহয় মেচিন আৰু আছে হয় বহুত মেচিনত কাম হয় গতিকে এয়া সম্পূৰ্ণ বানানা মানে কলৰ সহায়ত হয় কলৰ সহায়ত হয় হয়নে গতিকে যিদৰে অসমত ওলমিছে বহিৰাজ্যৰ চিপছ হয় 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 নকওঁ যে ওলমিব নালাগে ব্যৱহাৰ আছে চলিবই চলিব চলিব আপোনাৰ চিপছ অসমৰ চিপছ অসমীয়াৰ চিপছ গৈ পেলাই বহিৰাজ্যৰ দোকানত ওলমিব বহিৰাজ্যত চাপ্লাই হৈ আছেনে নাই বৰ্তমান আমাৰ অৰুণাচলত হৈ আছে আৰু বাকী আমাৰ যিবিলাক ওচৰ চুবুৰীয়া ষ্টেটছ আছে সেইখিনি অতি সোনকালে আমি কভাৰ কৰিম গতিকে গৌৰৱৰ কথা ইতিমধ্যে গৈছেই চিপছ মই চিপছৰ ওচৰত গৈছোঁ ফূৰ্তি লাগিছে আচলতে এয়া চাক চিপছ মিষ্টাৰ বানানাৰ ব্ৰেণ্ড আচলতে মিষ্টাৰ বানানা ব্ৰেণ্ড কিয় দিয়া হৈছে একচুৱেলি আমাৰ এইটো কোম্পানীৰ নাম হ'ল মাপিতা প্ৰডাকশ্যন গতিকে কেমেৰা ক্লজত ল'বলৈ যত্ন কৰিম এয়া অনুৰোধ জনাম মাপিতা প্ৰডাকশ্যন এটা আমি এতিয়া আমি কোম্পানীৰ নাম ৰাখিছোঁ মাপিতা প্ৰডাকশ্যন মাপিতা প্ৰডাকশ্যন মানে মা আৰু পিতা প্ৰডাকশ্যন আমি ৰিচেণ্টলি মানে মোৰ মাক মই হেৰুৱালোঁ আচ্ছা আচ্ছা কভিডৰ সময়ত তো সেইকাৰণে আমি মা দেউতাৰ নামতে ৰাখিছোঁ আৰু গতিকে পিতৃ মাতৃৰ নামত আচলতে এই ব্ৰেণ্ড তৈয়াৰ হৈছে মিষ্টাৰ বানানা মা পিতা গতিকে এয়া অসমৰ ব্ৰেণ্ড আকৌ দেখুৱাই আছোঁ অসমৰ ব্ৰেণ্ড আমি দোকানত ইমান সময় আপোনালোকক দেখুৱাইছিলোঁ যে বহিৰাজ্যৰ ব্ৰেণ্ড এয়া কিন্তু অসমৰ ব্ৰেণ্ড চাক অসম চিপছত লাগি গ'ল অসমৰ এড্ৰেছ গতিকে বহিৰাজ্যৰ দোকানীবিলাকে বহিৰাষ্ট্ৰৰ দোকানীবিলাকে এতিয়া খাবলৈ পাব আমাৰ অসমৰ সোৱাদ ল'ব পাৰিব অসমীয়াই বনোৱা চিপছৰ সোৱাদ ল'ব পাৰিব আৰু অসমীয়া গৰাকীয়ে এনেধৰণে ব্যৱসায়ত মন মেলিছে খুব গৌৰৱৰ কথা ভাল লাগিছে আনন্দ লাগি আছে আগতে আপুনি কি কৰিছিলে মই ইঞ্জিনিয়াৰিং কৰিলোঁ ইঞ্জিনিয়াৰ পঢ়ি ইঞ্জিনিয়াৰ কৰিছিলে মই ইঞ্জিনিয়াৰ কৰিলোঁ সৰু পৰা ইঞ্জিনিয়াৰ হ'ব মন আছিলে তাৰপিছত মই ইঞ্জিনিয়াৰিং কৰিলোঁ ইঞ্জিনিয়াৰিং কৰি কিনে মই 11 বছৰ চাকৰি কৰিলোঁ চাকৰি কৰিছে চাকৰি কৰিলোঁ মই এজ এ টেলিকম ইঞ্জিনিয়াৰ কৰি আছিলোঁ জব কৰি আছিলোঁ তাৰপিছত লাহে লাহে মোৰ মন গ'ল আপোনাৰ ব্যৱসায় এটা কৰা তাৰপিছত মোৰ দাদাৰ যথেষ্টখিনি সহযোগিতা আছে ইয়াতে দাদা আৰু মই মিলি আমি দুটাই মিলি কিনে এইটো আৰম্ভ কৰিছোঁ মানে চাকৰি কৰিলেও মন ব্যৱসায়ত ৰাখিছে মন ব্যৱসায় ৰাখিছে মানে মোৰ নিজৰ তৈয়াৰ নিজৰ ব্ৰেণ্ড নিজৰ মেনুফেকচাৰ হ'ব নিজৰ উদ্যোগ হ'ব হয় মানে গতিকে ক্ষুদ্ৰ উদ্যোগৰ স্বত্বাধিকাৰী যিগৰাকীয়ে তেওঁৰ মনোভাৱ আপোনালোকে শুনিছে এগৰাকী ইঞ্জিনিয়াৰ হয় গতিকে ইঞ্জিনিয়াৰ নিজে টেলিকমত ইঞ্জিনিয়াৰিং চাকৰি কৰিছিলে চাকৰি এৰি ব্যৱসায়ত নামিছে তথাপিও এইগৰাকী অসমীয়া যুৱকে নিজৰ ব্ৰেণ্ড তৈয়াৰ কৰিবলৈ যত্ন কৰিছে আৰু সফল হৈছে আৰু ইতিমধ্যে বহিৰাজ্যত চাপ্লাই দি আছে অসমততো আছে গতিকে এটা সময় আহিব অসমৰ প্ৰত্যেকটো দোকানতে আপোনালোকে এনেদৰে ওলমি থকা দেখা পাব মিষ্টাৰ বানানা ব্ৰেণ্ডক গতিকে আপোনালোকৰ সন্মুখত পৰিচয় কৰাই দিছোঁ অসমবাসীৰ সন্মুখত পৰিচয় কৰাই দিছোঁ আৰু লৈ আছোঁ মই ফূৰ্তিয়ে লাগি আছে আৰু ব্ৰেণ্ড আছে বিভিন্ন ধৰণৰ আৰু প্ৰাইচসমূহ কেনেকুৱা আছে মিষ্টাৰ বানানাৰ প্ৰাইচ কেনেকুৱা আছে এইটো হৈছে আমাৰ কলৰ চিপছ হয় বানানা চিপছ আৰু এইটো আমি দিছোঁ 10 টকাত 10 টকাত মই দেখাত আজিলৈকে আমাৰ অসমত বা বাহিৰতো মই যিখিনি গৈছোঁ আমাৰ 10 টকীয়াত আমাৰ এনেকুৱা ব্ৰেণ্ডেড বা 10 টকাত আমি বানানা চিপছ ক'তো দেখা নাই মই এইবিলাকে যিমানখিনি দেখিছোঁ কলৰ চিপছ কলৰ পৰা হয় আৰু কল অসমতে উৎপাদন হয় হয় আমাৰ অসমৰ কলেৰে এনেকুৱা 10 টকাত বা অসমৰ কলেৰে এনেকুৱা ব্ৰেণ্ডিং থকা মই দেখাত এনেকুৱা এনেকুৱা ধৰণৰ 10 টকাত এনেকুৱা চিপছ নাই 10 টকাত দিবলৈ আমাৰ যথেষ্টখিনি কষ্ট কৰিবলগীয়া হৈছে কাৰণ আমি 10 টকাত এটা বানানা চিপছ দিবৰ কাৰণে আমি বহুতখিনি চেলেঞ্জেছ ফেচ কৰিবলগীয়া হৈছে আৰু এইটো ষ্টিল ফেচ কৰি আছোঁ এতিয়াও আৰু প্ৰত্যেক দিনে প্ৰডাকশ্যন হয় নহয় মেচিনৰ জৰিয়তে হয় প্ৰত্যেক দিনে হয় হেভি হেভি মেচিন আছে আৰু বহুত আছে আৰু মেচিন আছে গতিকে চাক পেকেজিং হৈ আছে গতিকে এনেধৰণে প্ৰত্যেক দিনাই মানে গাড়ীয়ে গাড়ীয়ে মাল ওলায় গাড়ীয়ে গাড়ীয়ে মাল ওলায় মাল ওলায় ন আৰু মাল চেলো হৈ আছে মাল চেল হৈ আছে তেজপুৰতো ইতিমধ্যে হৈছেই তেজপুৰত হৈ আছে হয় আৰু তেজপুৰ বাহিৰৰ জিলাবোৰতো গৈ আছে বাহিৰত আমি ৰিচেণ্টলি অৰুণাচলত আমি দিছোঁ আৰু বাহিৰৰ জিলাবোৰত গৈ আছে অসমৰ অন্যান্য জিলাত গৈ আছে গৈ আছে ন গতিকে আপোনালোকে আপোনাৰ দোকানত যদি বিচাৰিছে বা আপুনি যদি মিষ্টাৰ বানানা এই যি ক্ষুদ্ৰ উদ্যোগ ক্ষুদ্ৰ কোম্পানী এই ক্ষুদ্ৰ উদ্যোগৰ পৰা ডাইৰেক্ট মাল নি পেলাই চেল কৰিব বিচাৰিছে পাৰিব পাৰিব নিশ্চয় পাৰিব গতিকে যিসকলে এই ভিডিঅ' চাই আছে আপোনালোকে মিষ্টাৰ বানানা চিপছকো আপোনালোকে চেল কৰিব পাৰিব কাৰণ চিপছৰ হোলচেলাৰবিলাক আছে
সিল্ক চিপ্সৰ হোলছেলাৰ বিলাকে সচৰাচৰ গাড়ী দি পেলাই দোকানে দোকানে মাল দিয়ে, তেওঁলোকে কোম্পানীৰ পৰা ডাইৰেক্ট আনে কিনি পেলাই তাৰপিছত গাড়ী দি প্ৰত্যেকটো দোকানে দোকানে দিয়ে তেওঁলোকৰ হোলছেল ৰেটত। গতিকে সেইসকল ব্যক্তিক অনুৰোধ কৰিছো এইগৰাকী যুৱকৰ এই প্ৰচেষ্টাকো আপোনালোকে আগুৱাই লৈ যাওক আৰু আপোনালোকৰ যি বহিৰাজ্যৰ হাৰিয়ানা বেংগালোৰৰ চিপ্ছ আছে এই চিপ্ছৰ লগত মিষ্টাৰ বানানাক আপোনালোকে লগত লৈ পেলাই আপোনালোকে গোটেই অসমত বিয়পাই দিয়ক, প্ৰত্যেকটো দোকানত ওলমাই দিয়ক, তেতিয়াহে বহিৰাজ্যৰ দোকানতো ওলমিবলৈ আৰু অধিক সহজ হৈ পৰিব। এয়া মই আজি মানে আপোনালোকক অনুৰোধ কৰিছোঁ, যিসকলে ব্যৱসায় কৰে চিপ্ছৰ ব্যৱসায় কৰে তেওঁলোকক অনুৰোধ কৰিছোঁ এই যি ক্ষুদ্ৰ প্ৰচেষ্টা অসমীয়া যুৱকৰ এই যুৱকগৰাকীৰ প্ৰচেষ্টাকো আপোনালোকে অলপ সহায় কৰক আৰু আপোনালোকৰ যি মানে ডেলিভাৰী ছিষ্টেম আছে সেই ছিষ্টেমটোত এই চিপ্ছৰ এই ব্ৰেণ্ডটো সোমাই পেলাই আপোনালোকে তেওঁক উপকৃত কৰিব, যাতে ভৱিষ্যতত অসমৰ পৰা আৰু নতুন নতুন সামগ্ৰী উৎপাদন কৰি প্ৰডাকশ্যন কৰি বহিৰাজ্যত যাতে পঠাব পাৰে। এইটো আমাৰ এটা পৰিচয় যাতে হয়, সুকীয়া পৰিচয়। এইটো আমাৰ বানানা চিপ্ছ হয়। আপোনাৰ আপোনালোকে সকলোৱে জানেই যে বানানা কিমান বা কল আমাৰ কিমান নিউট্ৰিয়েন্ট ৰিচ হয়। তো ইয়াত আমি কোনো ধৰণৰ প্ৰিজাৰ্ভেটিভ ইউজ কৰা নাই, কোনো ধৰণৰ কেমিকেল ইউজ কৰা নাই, কোনো ধৰণৰ আপোনাৰ আৰ্টিফিচিয়েল কালাৰ বা কোনো ধৰণৰ আমাৰ আৰ্টিফিচিয়েল বা চিন্থেটিক আমি ফ্লেভাৰ ইউজ কৰা নাই। তো আমি এইটো কেৱল ছানফ্লাৱাৰ অইলত ফ্ৰাই কৰিছোঁ। গতিকে মিষ্টাৰ বানানাক মই ঘূৰাই দিছোঁ। এয়া চাওক আপোনালোকে, ইয়াতে প্ৰটিন আছে চাওক আপোনালোকে 3.4 গ্ৰাম প্ৰটিন, লগতে কাৰ্বহাইড্ৰেট আছে 52.43 গ্ৰাম, ফেট আছে 36.39 গ্ৰাম আৰু এড্ৰেছটো আছে অসমৰ আৰু এইগৰাকী যুৱক অসমৰ ৰাইজক কি ক'ব, যিসকলে ইতিমধ্যে চিপ্ছৰ ব্যৱহাৰ কৰে হোলছেলত দিয়ে বিভিন্ন দোকানত দিয়ে তেওঁলোকে আপোনাৰ চিপ্ছটো নিব লাগে, নিশ্চয় নিব লাগে। আৰু অসমৰ ৰাইজক এটাই অনুৰোধ কৰিছোঁ যাতে 10 টকাতে দি কিনে আমাৰ এই প্ৰডাক্টটো এবাৰ টেষ্ট কৰে আৰু মই ইমানখিনি কনফিডেঞ্চ যে এবাৰ টেষ্ট কৰাৰ পিছত আপুনি এই চিপ্ছটো আপুনি বাৰে বাৰে কিনি কিনে খাব। আচ্ছা, সেইটো মই ইমানখিনি, কাৰণ মই ইয়াতে প্ৰডাক্ট কোৱালিটি আমাৰ 100% মই মেইনটেইন কৰিছোঁ আৰু প্ৰত্যেকটো এজ গ্ৰুপৰ শিশুৰ পৰা বৃদ্ধসকললৈকে প্ৰত্যেকটা এজ গ্ৰুপৰ মানুহে এইটো সেৱন কৰিব পাৰিব, খাব পাৰিব, প্ৰত্যেকটা এজ গ্ৰুপৰ মানুহে এইটো খাব পাৰিব, সকলোৱে খাব পৰাকৈ ইয়াত কোনো আমি কোনো প্ৰিজাৰ্ভেটিভ দিছে, ইয়াতে কোনো ধৰণৰ আমি প্ৰিজাৰ্ভেটিভ ইউজ কৰা নাই, কোনো ধৰণৰ কেমিকেল ইউজ কৰা নাই, চিন্থেটিক কালাৰ ফ্লেভাৰ কোনো একো ইউজ কৰা নাই। আমি ইয়াতে অকল কল ইউজ কৰিছোঁ, আমি ছানফ্লাৱাৰ অইলত ফ্ৰাই কৰিছোঁ, মানে ফ্লেভাৰ বেলেগ বেলেগ ফ্লেভাৰৰ আছে, বেলেগ বেলেগ ফ্লেভাৰৰ আছে, সেয়া কোনো আৰ্টিফিচিয়েল বা চিন্থেটিক ফ্লেভাৰ নহয়, এইটো আমি নিজে মছলাৰ অৰ্গেনিক বুলি ক'লে ভুল নহ'ব, 100% অৰ্গেনিক হয়, অৰ্গেনিক হয়, 100% অৰ্গেনিক। আচ্ছা, অৰ্গেনিক 100% অৰ্গেনিক হয় আৰু অৰ্গেনিকৰ সৈতে আপোনালোকে চিপ্ছ পাব এয়া চাওক বজাৰত এতিয়া অৰ্গেনিক চিপ্ছ, অৰ্গেনিক চিপ্ছ মিষ্টাৰ বানানা ভাৰ্চেছ অৰ্গেনিক হয়। আচ্ছা, উইথ অৰ্গেনিক মানে আপোনাৰ মিষ্টাৰ বানানা চিপ্ছ আপোনাৰ এইটো ইটছ কমপ্লিটলি আপোনাৰ 100% অৰ্গেনিক প্ৰডাক্ট হয়। এইটো মই পেকেট লৈ লওঁ হাতত, আকৌ কৈ আছোঁ কিছুমান কথা, যুৱকগৰাকীয়ে কৈছে মোক কিছুমান কথা, দাদাগৰাকীয়ে কৈছে, গতিকে এই যি চিপ্ছ দেখিছে আপোনালোকে টেষ্ট কৰক, টেষ্ট কৰিবলৈ অনুৰোধ জনাইছে। দাদাক মই কেমেৰাৰ সন্মুখত আহক আপুনি, গতিকে আপুনি এতিয়া আৰু কেমেৰাৰ আঁৰৰ ব্যক্তি নহয় যিহেতু নিজৰ প্ৰচেষ্টাত বহুখিনি কৰি আছে, অসমক বিশ্বৰ আগত নিজৰ ব্ৰেণ্ডৰ জৰিয়তে জিলিকাবলৈ যত্ন কৰি আছে। আমি সৰুতে বা বৰ্তমানলৈকে আমি জানো যে আমাৰ দোকানবিলাকতে বেংগালোৰ হাৰিয়ানাৰ চিপ্ছে ভৰি পৰিছে, লেইছ হওক, কুৰকুৰে হওক বা অন্যান্য চিপ্ছ হওক, আংকল চিপ্ছ হওক, এইবোৰ। গতিকে এতিয়া মিষ্টাৰ বানানা ওলমিব এনেকৈ, সেইটোৱে আমি বিচাৰোঁ, এগৰাকী অসমীয়া হিচাপে সেইটোৱে বিচাৰোঁ যে অসমীয়াই যি বনাই আছে অসমত, যি প্ৰডাকশ্যন কৰি আছে, অসমীয়াৰ প্ৰডাকশ্যন যাতে বহিৰাজ্যৰ দোকানত ওলমে, স্বাৱলম্বিতাৰ দিশত আচলতে যাতে আগুৱাই, আৰু এই যে ক্ষুদ্ৰ উদ্যোগ আপোনাৰ, এই উদ্যোগত কিমানজন কৰ্মচাৰী আপুনি চলাই আছে? আমাৰ বৰ্তমান 5 জন পাৰ্মানেণ্ট আছে, পাৰ্মানেণ্ট আছে আৰু ডেইলি বেচিছত আছে আমাৰ 6 জন 7 জনী এনেকৈ আহি থাকে আৰু। আচ্ছা, টোটেল 11 জন 12 জন হৈ যায়, 11 জন 12 জন কৰ্মচাৰীয়ে দৈনিক কাম কৰে, এগৰাকীয়ে সংস্থাপন দিছে, 11 জন 12 জনৰ পৰিয়ালক আচলতে সংস্থাপন তেওঁ দিছে, তেওঁৰ ইহঁতে আচলতে চিপ্ছৰ কাম কৰি নিজৰ পৰিয়ালক পোহপাল দিবলৈ সক্ষম হৈ আছে। এইটো একচুৱেলি আমি বহুত কষ্ট কৰিছোঁ এই প্ৰডাক্টটোৰ ওপৰত, কাৰণ আমি 10 টকাত এটা কলৰ চিপ্ছ দিয়া সাধাৰণতে বহুত কষ্টকৰ হয়, প্ৰাইচ কিন্তু 10 টকা হয় দেই, ইয়াৰ প্ৰাইচ আপোনালোকক দেখুৱাইছো, কাৰণ অসমত আমি 10 টকা কল সাধাৰণতে দেখা, আজিলৈকে মই দেখা নাই,
আৰু হেতু কাৰণে আমি বহুত চেলেঞ্জেস ফেস কৰিব লগা হৈছে মা কলৰ দাম কিমান আপুনি জানে এটা মার্কেটত তাতে আমি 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 বাহিৰত যাও ইনডাস্ট্ৰি ভিতৰ সৰত আমি দেখুৱাইছো এটা বাহিৰত যাও যেতিয়া এয়া মিষ্টাৰ বানানাক আমি গুটে অসমটো আসলে বিওপি যাব লাগে মোৰ মতে গুটে প্ৰত্যেক গৰাকী অসমীয়া গম্পাক প্ৰত্যেক গৰাকী অসমীয়াৰ দোকানত ওলমি যাওক মিষ্টাৰ বানানা আৰু যি সকলে ব্যৱহাৰ কৰে প্ৰত্যেকজন ব্যৱহাৰ কৰা দাদা বন্ধুসকলক অনুৰোধ কৰিছো মোৰ ফালৰ পৰা আপোনালোকে আপোনালোকৰ চিপছৰ ব্যৱহাৰৰ লগত এই ব্ৰেণ্ডটো এড কৰি লওক হয় লগতে কি ক'ব আপুনি কি ক'ব আপোনাৰ ফালৰ পৰা অসমবাসী ৰাইজলৈ এটাই অনুৰোধ যে আমাৰ এই চিপছটো তেওঁলোকে আদৰি লয় কাৰণ আমি ইয়াতে বহুত কষ্ট কৰিছোঁ মোৰ দাদা মই আমাৰ যিটো ষ্টাফ আছে সেইটো আমাৰ এটা পৰিয়ালৰ নিচিনা আমি প্ৰত্যেকে সদায় আমি বহুতখিনি কষ্ট কৰি আহিছোঁ এই প্ৰডাক্টটো আমি যিমানে হেল্ডি পাৰোঁ সিমানেই হেল্ডি কৰিব বিচাৰিছোঁ এটা প্ৰিমিয়াম প্ৰডাক্ট হয় আপুনি পেকেটটো দেখিছে মই খুলি দেখুৱাব পাৰিম ন নিশ্চয় নিশ্চয় গতিকে এটা পেকেট আমি খুলি দেখুৱাইছোঁ অন কেমেৰাত পেকেট মই হাতত লৈছোঁ আপোনালোকে দেখিছে গতিকে এয়া চাওক আপোনালোকে ইয়াতে চিহ্ন আছে আৰামছে খোলাৰ নিৰ্দেশনা দি দিছে যে এনেকৈ আপুনি খুলিব পাৰিব ইয়াত চাওক একদম ইজি প্ৰচেছ খুলি গৈছে ধুনীয়াকৈ এয়া ভিতৰ প্ৰডাক্ট আপোনালোকে চাওক প্ৰডাক্ট দেখুৱাইছোঁ ইয়াত চাওক আপোনালোকে অলপ মানে আচলতে মই খাই চাওঁ ন খাই চাব পাৰোঁ আপুনি এবাৰ ৰিভিউটো দিয়ক আপোনাৰ ফালৰ পৰা কেনেকৈ পাইছে আপুনি বঢ়িয়া বঢ়িয়া লাগিছে এয়া পোন প্ৰথমবাৰৰ বাবে খাই চাইছোঁ অসমৰ চিপছ খাবলৈ ভাগ্য হৈছে গতিকে আপুনি খাই চাওক অসমৰ কলৰ চিপছ দহটকীয়া কলৰ চিপছ কলো অসমৰ ব্যৱসায় অসমৰ বজাৰো অসমৰ মানে সকলো আমাৰেই ক্ৰেতাও আপুনি অসমৰে হওক কিছুদিন পিছত বহিৰাজ্যৰো হ'ব আৰু বহিৰাজ্য হোৱাটো আমাৰ কাৰণে গৌৰৱৰ কথা আৰু এগৰাকী অসমীয়া হৈ এই ধৰণৰ পদক্ষেপ খুবেই গৌৰৱৰ কথা আমাৰ কাৰণে হোৱাটো বহুত বেলেগ লোকেল চিপছতকৈ বহুত বেলেগ কি ক'ব ইভেন আপোনাক মোৰ সেইদিনা হোষ্টেলৰ পৰা ফোন কৰিছে কিছুমানে তেওঁলোকে ভাতেদি খাইছে ভাতেদি খায়ো বহুত ভাল লাগিছে পাপৰ লগত খাব পাৰে খাব ধুনীয়াকৈ আপোনাৰ আমি পাপৰ খাওঁ চিপছ ব্যৱহাৰ কৰিব পাৰে হোষ্টেলত যিসকলে থাকে তেওঁলোককো কৈছোঁ যে এবাৰ খাই চাওক আপোনাৰ আমি বহুত এটা প্ৰিমিয়াম প্ৰডাক্ট দিছোঁ অসমবাসী ৰাইজক কৈছোঁ বহুত এটা প্ৰিমিয়াম প্ৰডাক্ট দিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ কমপ্লিটলি হেল্ডি হয় প্ৰত্যেকটা এজ কেটেগৰী মানুহে আপোনালোকে খাব পাৰে বঢ়িয়া বহুত ফ্লেভাৰ অনুৰোধ জনাইছোঁ এইটো আঁকোৱালি এইটো বেলেগ বেলেগ ফ্লেভাৰ আছে ন বেলেগ ফ্লেভাৰ আছে বৰ্তমান আমি দুটা ফ্লেভাৰ কৰিছোঁ আৰু অতি সোনকালে আমি বেলেগ বেলেগ ফ্লেভাৰত আমাৰ আৰু বেলেগ বেলেগ চাইজৰ পেকেজিঙত আমি এইটো বজাৰত উপলব্ধ হ'ব আৰু বজাৰ আপোনাৰ গতিকে সিদ্ধান্ত আপোনাৰ এগৰাকী অসমীয়াক আগুৱাই নিয়াৰ ক্ষেত্ৰত মোৰ এই চেনেল যদি আপুনি ইউটিউবত চাই তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাৰিব এয়াই আজিৰ উপস্থাপন আছিলে দাদাগৰাকীয়ে যি প্ৰচেষ্টা হাতত লৈছে এই প্ৰচেষ্টা সফল হওক এয়াই কামনা কৰিছোঁ আৰু আপোনালোকেও আচলতে দাদাগৰাকীক সহায় কৰিবলৈ যত্ন কৰিব মই অনুৰোধ কৰিছোঁ লগতে মোৰ এই চেনেল যদি আপুনি ফেচবুকত চাই তেনেহ'লে ফ'ল' কৰাৰ লগতে এই ব্ৰেণ্ড মিষ্টাৰ বানানা ব্ৰেণ্ড যিসকল অৱগত নহয় এটি শ্বেয়াৰৰ জৰিয়তে সেইসকলক অৱগত কৰক আনে অৱগত হৈ পেলাই যাতে মিষ্টাৰ বানানাৰ সোৱাদ ল'ব পাৰে আনে অৱগত হৈ পেলাই দাদাগৰাকীৰ ব্যৱসায়ত যাতে সহায় হৈ থিয় দিব পাৰে গতিকে আপোনাৰ এটি শ্বেয়াৰৰ জৰিয়তে বাৰুকৈ দাদাগৰাকীক উপকৃত কৰিব গতিকে আকৌ মই অনুৰোধ কৰিছোঁ এটি শ্বেয়াৰৰ জৰিয়তে এই ভিডিঅ' আনলৈ প্ৰেৰণ কৰিবলৈ আচলতে নাপাহৰিব আহি থকা দিনত মিষ্টাৰ বানানাৰ নতুন নতুন ফ্লেভাৰ যদি আহে বা খালি চিপছেই নহয় আৰু যদি মিষ্টাৰ বানানাই অন্যান্য প্ৰডাক্টটো আচলতে মুকলি কৰে তেতিয়াও মই উপস্থাপন লৈ আহিম আমাৰ মাপিতা প্ৰদৰ্শনৰ পৰা আৰু বেলেগ বেলেগ আহিব আহিব বেলেগ বেলেগ প্লান আছে প্লান আছে গতিকে আহিব আৰু খবৰ ইত্যাদি দি থাকিম যিহেতু এগৰাকী অসমীয়াই ব্যৱসায় আৰম্ভ কৰিছে অসমত গতিকে এয়া খবৰ ইত্যাদি দিবই লাগিব মোৰ এয়া কৰ্তব্য মোৰ এয়া দায়িত্ব আপোনালোকক ধন্যবাদ জনাইছোঁ যে আপুনি ইমান ধুনীয়াকৈ আমাৰ প্ৰডাক্টটো আপুনি ৰাইজৰ ওচৰত উপস্থাপন কৰিলে তাৰ বাবে ব্যৱসায় ধন্যবাদ গতিকে ৰাইজে কেনেকুৱা পাইছে ভিডিঅ'টো কমেণ্ট বক্সত জনাবলৈ নাপাৰিব এগৰাকী অসমীয়াৰ ব্যৱসায় এগৰাকী অসমীয়াৰ নতুন চিন্তাধাৰা বহিৰাজ্যৰ নহয় অসমৰ চিপ যাতে ওলমে বহিৰাজ্যই হওক বা অসমতেই হওক প্ৰত্যেকখন দোকানত